হেল্ল' এভৰিওৱান, আকৌ এবাৰ মোৰ ইউটিউব চেনেল পিংকি স্ক্ৰিয়েশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় বৰষুণ ধাৰাবাহিকখনৰ আজি খণ্ডটি বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব ৰত্না দেৱজনী ক'ব, অৰ্ণৱবাবু কিবা বেয়া কামত লিপ্ত হৈছে নি বাৰু? নহয় ইমান টকা ক'ৰ পৰা যোগাৰ কৰিব পাৰিলে হয়? ইমান যদি টকা যোগাৰ কৰিছে কিবা এটা নিশ্চয় বেয়া কামত সি লাগিছে। তেতিয়া দেৱজনী চিন্তাত পৰি যাব। আৰু এতিয়া দেৱজনীয়ে বাৰু কি ক'ব? আনফালে আপোনালোকে দেখিবলৈ পাব ভূমাফিয়াজনে অৰ্ণৱক ক'ব, মই ইমানগাল টকা দি তোক সহায় কৰিলোঁ, সেইকাৰণে দেৱজনীক দিব পাৰিলি, আৰু তয়ো মোক এটা সহায় কৰিব লাগিব। এতিয়া বাৰু অৰ্ণৱে ভূমাফিয়াজনক কি ক'ব চাবলৈ পাব আজি দেখুৱাব লগা খণ্ডটিত। আৰু আজিৰ প্ৰম'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। থেংকছ ফৰ ৱাচিং।